ডিগবৈৰ পাৱৈ চাহ বাগিচাত নৃশংস হত্যাকাণ্ড। 11 বছৰীয়া কন্যা শিশুক ডিঙি কাটি হত্যা খুৰাকৰ। খুৰাৰ দাগীত কোনো কাৰণ নোহোৱাকৈ ভতিজীক হত্যা মিথুন ভূমিজৰ। ডিগবৈ আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে ঘাতক মিথুন ভূমিজক। দুৰ্গোৎসৱৰ বাবে পাৱৈ চাহ বাগিচাত মঙলবাৰে হৈছিল বোনাছ। ডিগবৈৰ পাৱৈ চাহ বাগিচাত এক নৃশংস হত্যাকাণ্ড। শাৰদীয় দুৰ্গোৎসৱৰ আনন্দৰ মাজতে এই হত্যাকাণ্ডক লৈ চাঞ্চল্য সৃষ্টি হৈছে। খুৰাৰ দাগীত নিজ ভতিজীক 11 বছৰীয়া ভতিজীক হত্যা কৰিলে মিথুন ভূমিজ নামৰ এজনে। ইতিমধ্যে এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য আৰু প্ৰতিক্ৰিয়া অব্যাহত আছে। ভগৱানক প্ৰাৰ্থনা জনাইছোঁ, প্ৰাৰ্থনা কৰিছোঁ যে ছোৱালীজনীৰ আত্মা শান্তি পাওক। আৰু আজি যিটো ঘটনা হৈছে এয়া সঁচাকৈ মৰ্মান্তিক ঘটনা। তেখেতৰ সৰু ছোৱালীজনী আপোনাৰ 11 বছৰমান হ'ব, কাল্পিতজন আছিল তেখেতৰ খুৰা মিথুন ভূমিজ, অলপ মানসিকভাৱে ভুগি আছিলে। ঘটনাটো প্ৰায় আজি 6টা চাৰে 6টামান সন্ধিয়া সময়ত হৈছে আৰু ছোৱালীজনী হয়তো তেল লৈ আহি ঘৰত সোমাইছে আৰু সোমাই থকা সময়তে তেখেত কুঠাৰ এটা লৈ তেখেত মানে ডিঙিত প্ৰহাৰ কৰি তেখেতক হত্যা কৰিছে। পাৱৈ চেণ্টাৰ 5 নম্বৰ লাইনত মোহন ভূমিজ নামৰ এজন ব্যক্তিয়ে তেওঁৰ নিজৰ ভতিজা ববি ভূমিজক কুঠাৰেৰে মাথাত আঘাত কৰি হত্যা কৰিছে। এই সংক্ৰান্তে আমি খবৰ পাই আমি আহিলোঁ ঘটনাস্থলীলৈ। আহি পেলাই আমি অপৰাধীজনক আমি আটক কৰিলোঁ। আটক কৰি আমি মৃতদেহৰ ক্ষেত্ৰত আমাৰ যিখিনি ফৰ্মেলিটি আছে সেইখিনি সম্পূৰ্ণ কৰা হ'ল। ৰীণা কাকতি গগৈৰ সৈতে সংযুক্ত হৈছোঁ। ৰীণা, শাৰদীয় দুৰ্গোৎসৱৰ মাজত এনেধৰণৰ এটা অঘটন বা এটা নৃশংস হত্যাকাণ্ড, এই মুহূৰ্তৰ শেহতীয়া আৰু কি খবৰ আছে? নিশ্চয় জয়ন্ত, যিহেতু ক'ব লাগিব দুৰ্গোৎসৱৰ প্ৰাক্কণত ডিগবৈ পাৱৈ চাহ বাগিচাত এটি কন্যা শিশুক নিজৰ খুৰাকে ডিঙি কাটি হত্যা কৰাৰ ঘটনা ইতিমধ্যে জোকাৰি গৈছে সমগ্ৰ অঞ্চল। ডিগবৈ পাৱৈ চাহ বাগিচাত যিটো দেখা গৈছে দ্ৰুতগতিত যি সিপাই যোৱা চোলাই আৰু যি সস্ত্ৰীয় অৰুণাচলী খুৰাৰ যি বৃদ্ধি হৈছে, এই বৃদ্ধিয়ে জঘন্য হত্যাকাণ্ডৰ এক কাৰণ হৈছে বুলি ইতিমধ্যে সন্দেহ কৰা হৈছে। আৰু পাৱৈ চাহ বাগিচাত দুৰ্গোৎসৱৰ বাবে দিয়া হৈছে যিটো এদিনৰ পূৰ্বে বনাছ, আৰু সেই বনাছ পোৱাৰ পাছতে দেখা গৈছে এই 3 নম্বৰ আৰু 5 নম্বৰ লাইনত বনাছ পোৱাৰ পিছত এক দুৰ্গোৎসৱৰ বতৰত উৎসৱমুখৰ পৰিৱেশ হৈ আছিল আৰু এনে সময়তে নিচাসক্ত লোকৰ তাণ্ডৱো তাত ঠায়ে ঠায়ে বৃদ্ধি পাবলৈ ধৰিছিল। ঠিক তেনে সময়তে দেখা গৈছে যোৱাকালি সন্ধিয়া ভাগত নিজ খুৰাৰ মিথুন ভূমিজে মদৰাগীত মাতাল হৈ 11 বছৰীয়া তেওঁক ভতিজীক নিজ কোঠাৰে ডিঙিত ঘপিয়াই হত্যা কৰে আৰু সেই ঘটনা সংঘটিত হোৱাৰ পিছতে উক্ত অঞ্চলত এক চাঞ্চল্য বিৰাজ কৰিছে। আৰু কণমানি শিশুটিৰ যিটো নিথৰুৱা দেহাটি যোৱাকালি নিশাটো ডিগবৈ আৰক্ষী চকীতে পৰি ৰৈছিল, বৰ্তমানে দেখা গৈছে মৌন্ত পৰীক্ষাৰ বাবে কণমানিগৰাকী পঠোৱা হৈছে। আৰু ডিগবৈ পাৱৈ চাহ বাগিচাত সংঘটিত ঘটনাৰ পিছতে ডিগবৈ আৰক্ষীয়ে এই যি হত্যাকাৰী মিথুন ভূমিক আটক কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান দেখা গৈছে উক্ত ঘটনাক লৈ এক শোকৰ ছায়া বিৰাজ কৰিছে উক্ত অঞ্চলটোত। ধন্যবাদ ৰীণা। ৰাজ্যজুৰি দুৰ্গোৎসৱ উপলক্ষে উখল মাখল পৰিৱেশ। বঙাইগাঁৱৰ নতুন পাৰাস্থিত সম্প্ৰীতি ক্লাবে অযোধ্যাৰ ৰাম মন্দিৰৰ আৰ্হিত সাজি উলিয়াইছে পূজাৰ মণ্ডপ। পূজা সমিতিখনে সাজি উলিয়াইছে এই আটক ধুনীয়া মণ্ডপটো। প্ৰায় 6 লক্ষাধিক টকাৰ বাজেট ধাৰ্য কৰি পূজা সমিতিখনে দুৰ্গোৎসৱৰ আটাইকেইটা দিনেই বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰিছে। দুৰ্গোৎসৱৰ যি উৎসাহ, ইয়াৰ মাজতে আমি বিভিন্ন পেণ্ডেলসমূহ, দুৰ্গা মণ্ডপসমূহ আমি দেখুৱাইছোঁ আৰু আটক ধুনীয়াকৈ ইতিমধ্যে মণ্ডপসমূহ সাজু কৰি তুলিছে। আৰু মই এতিয়া উপস্থিত আছোঁ বঙাইগাঁও নতুন পাৰা সম্প্ৰীতি ক্লাবৰ দুৰ্গা পূজাত আৰু তেওঁলোকে এইবাৰ ৰাম মন্দিৰৰ আৰ্হিত এই মণ্ডপ নিৰ্মাণ কৰিছে। এক আটক ধুনীয়া পৰিৱেশ আৰু আজি বিভিন্নজনে ইয়াতে আহি সেই মণ্ডপ প্ৰত্যক্ষ কৰিছে আৰু অযোধ্যাৰ সেই ৰাম মন্দিৰ বিশেষভাৱে এইবাৰ চৰ্চা কৰিছে আৰু দুৰ্গা পূজাৰ মণ্ডপত ইয়াক প্ৰতিফলিত কৰিবলৈ চেষ্টা চলাইছে এইখন
দুর্গোৎসব সমিতিয়ে মই বিষয়ববীয়া সকল আছে দুর্গোৎসব সমিতির এলোকৰ পৰা কিছু কথা জানিব চেষ্টা করিম যে আপনালোকৰ ইবার যে থিম লৈছে মুখ্য উদ্দেশ্য কি আর কি প্রতিফলিত করছে ইয়ার প্রথমতে মই নর্থ ইস্ট অসমক অশেষ ধন্যবাদ জানাইছো নতুনতর সম্প্রীতি ক্লাব আর মহিলা সম্প্রীতি সংঘর তরফের পর এবার আমার একটা প্রচেষ্টা আছিল রাম মন্দির বনাম তাই রাম মন্দির হয়েছে মোটামুটি নোহা নহে রাম মন্দির বনাইছো আমার আশাটো পূরণ হল আর এবার আমার 44তম দুর্গা পূজা উৎসব চলি আছে আজি পঞ্চমীর দিনের পর আমার পূজা স্টার্ট হয়েছে আমার ইয়াত এই পাথরের মূর্তি আজি 6 বছর হল প্রতিষ্ঠা করা এই 6 বছর ধরে আমি ইয়াত পাথরের মূর্তি পূজা করে আছো পঞ্চমীর দিন আমি প্রতিষ্ঠা করেছিলাম 2019 চনত সেই আজি 6 বছর পূর্ণ হল আপনার কার্যসূচী কি কি থাকবে কেন ধরনের কার্যসূচী নমস্কার সকল অসমবাসীক আমি আদরণীয় প্রণাম জানাইছো প্রথম কার্যসূচী হল আমার তো এইটো রাম মন্দির আমি করছো তারপরও হল ইয়াতে আমার সম্পত্তি ক্লাব আর মহিলা শাখার উদ্যোগত এই আমি পূজাটো করে থাকো সকল মহিলাবিলাক আমাক সহযোগিতা করে মেইন আমার ইয়াতে একটা কালচারাল প্রোগ্রাম করি আর অষ্টমীর দিনা আমি ইয়াতে একটা প্রোগ্রাম হাতত লৈছো বহাই কেনে সকলো বঙাইগাঁওবাসী বাহিরের পর যান মানুষ আহিব সকলকে আমি প্রসাদ খুব এইটো একটা মেইন কার্যসূচী আমার আছে আর নবমীতো আমি প্রসাদ বিতরণ করো হ্যাঁ এইবিলাক কার্যসূচী লৈছো আর মহিলা যে আমার শাখা আছে হাতত একটা কার্যসূচী হাতত লৈছে একটা কালচারাল প্রোগ্রাম করব বলে একটা কার্যসূচী হাতত লৈছে সম্প্রীতি ক্লাবর যে পূজা এলোকে প্রতি বছরে আয়োজন করেছে আর যেহেতু এইবার রাম মন্দির আর্হিত এই মণ্ডপ নির্মাণ করেছে গতি সমূহ রাইজক আমন্ত্রণ জানাইছে যে পূজাস্থলীত আহক আর এই রাম মন্দির প্রত্যক্ষ করে যাব মঙ্গলদৈর বামুনপাড়া পূজা কমিটিয়ে প্রতি বছর দরে এই বছরও মহালয়ার পিছতেই দৈনিক পূজা আরম্ভ করেছে ষষ্ঠী পূজার সমান্তরালক পুয়ারে পড়া আয়তী সকলে পরিবেশন করেছে নাম কীর্তন দেবীমার বন্দনারে মুখরিত হয়েছে সমগ্র পরিবেশ প্রায় শতাধিক আয়তীয় একলগে পরিবেশন করলে দুর্গা দেবীর নাম নিশ্চয় ময়ো কৈছো আছো মঙ্গলদৈ বামুনপাড়ার শ্রী শ্রী দুর্গা মন্দিরত আর স্থায়ী দুর্গা মন্দিরত আসলে দুর্গা পূজা প্রতি বছর আয়োজন করেছে আর এই বছরও দুর্গা পূজার আজির ষষ্ঠী দিনটি দেখবলে পাওয়া গেছে পুয়ারে পড়া আয়তী সকলে নাম প্রসঙ্গ করেছে দুর্গা দেবীর নাম পরিবেশন করেছে এয়া দেখাইছো মঙ্গলদৈ বামুনপাড়া গাঁওর স্থায়ী দুর্গা মন্দিরের দৃশ্য আর এই স্থায়ী দুর্গা মন্দিরত আজি ষষ্ঠী উপলক্ষে দেবীর দুর্গা দেবীর নাম পরিবেশন করেছে প্রথমত আমি আয়তীর নাম দেখাবার চেষ্টা করেছি দেখাইছো মঙ্গলদৈ শ্রী শ্রী দুর্গা মন্দিরের দৃশ্য যেহেতু ষষ্ঠী পূজা আজি আজি মহাষষ্ঠী আর ষষ্ঠীর যে পূজার যে মন্ত্রোচ্চারণ এটি আমি পুরোহিত শুনবলে চেষ্টা করি পুনৰ কৈছো যে
দুর্গা মন্দির স্থায়ী দুর্গা মন্দির এই বছর প্রতি বছর এই বছর দুর্গা পূজা আয়োজন করেছে এটি ষষ্ঠীর মন্ত্রোচ্চারণ ওম জয়ন্তী মঙ্গলকালী ভদ্রকালী কপালিনী দুর্গা শিবা ক্ষমাধাত্রী সহস্রদা নমস্তুতি পরম ব্রহ্ম স্বরূপাংশ বেদ গর্ভা জগন্ময়ী ঈশ্বরী নমং বন্দে দুর্গা দুর্গতি নাশিনী হরি ওম আমি পুনৰ আয়তীসকলৰ নামৰ মাজলৈ গৈছোঁ ঢাকৰ শব্দৰে মুখৰিত হৈছে প্ৰতিখন পূজাস্থলী আশীটা বছৰ সম্পূৰ্ণ কৰিলে পূব তেজপুৰৰ বাৰোৱাৰী দুৰ্গা পূজাই গুৱাৰে পুৰাত ঢাকৰ শব্দৰে গুঞ্জৰিত হৈছে চৌপাশৰ পৰিৱেশ আজি মহাষষ্ঠী আৰু মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ পূব তেজপুৰ বাৰোৱাৰী দুৰ্গা পূজা সমিতি আৰু ইতিমধ্যে তেওঁলোকে আশীটা বছৰ পূৰ্ণ কৰিছে আৰু এইবেলি 81 বছৰত ভৰি দিছে আৰু প্ৰতি বছৰে তেওঁলোকে আটক ধুনীয়াকৈ দেৱী দুৰ্গাক তেওঁলোকে এনেদৰে প্ৰতিষ্ঠা কৰি পূজা আয়োজন কৰি আহিছে আৰু ব্যতিক্ৰম নহয় এইবুলি আৰু যিহেতু আজি মহাষষ্ঠী আৰু কণ্টেক্ট পিছতে বেল বৰণ কৰা হ'ব আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ পূব তেজপুৰ এই বাৰোৱাৰী দুৰ্গা পূজা কমিটিৰ পৰা আৰু পুৱাৰ পৰিৱেশ যিহেতু এই মুহূৰ্তত ভক্তপ্ৰাণ লোক বা কমিটিৰ বিষয়ববীয়া বা পূজাৰী যিহেতু উপস্থিতি আমি দেখা নাই তথাপিও আমি পূজাৰ এই পৰিৱেশ দেখুৱাইছোঁ আৰু সুন্দৰ এক ৰূপত এনেদৰে দেৱী দুৰ্গাক তেওঁলোকে এইবাৰ প্ৰতিষ্ঠা কৰাইছে আৰু যিহেতু আমি আছোঁ এই পূব তেজপুৰ বাৰোৱাৰী দুৰ্গা পূজা কমিটিত আৰু দেখা পোৱা গৈছে পূজা বুলি ক'লে যে ঢাকৰ শব্দ ঢাক নহ'লে যেন ঢাক নহ'লে যেন পূজাৰ মাদকতাই নাথাকে গতিকে এই মুহূৰ্তত যিহেতু আমি এইসকল ঢাকিক দেখা পাইছোঁ গতিকে আমি Thank you.
ইয়াৰে সৈতে সময় হ'ল লাইভ আৰু পৰা বিদায় লোৱাৰ। নমস্কাৰ।